বহুত দিন নাই চলা দিয়া না কি কি চলা তো বাইকখন তো বাইক চলালে কেনকা বেয়া চলা কি হল গম পাইছে আপোনালোকে ইয়ে মালিশ কইছে মুখ ইয়ে লয়া এটো ও গা কি কানো ধৰিলে কি হব বাইক খনে বেহাৰিব আছন মই ওই ভগবান ইমান বেয়া মন নেপালো কই ইস রাম রাম ইয়ে মানুষ আও পাগলা রকম চলাইছে খাইলে ই যে বাইক দুধরে সিসমা পঠিয়ে দেবো ই যেনকে হে বাইক চলায় ডেঞ্জার চলায় নই তো হ্যালো গাইস আপনাদের মোক পাহৰি গল নি বিল্লা ভাই ইজ ব্যাক এতিয়া আজি মোক মাতিলে অকবালে ওলাই যাম বলি তো আইসু কবালে কত যায় তো মই এখন এখন পুরা বাথরুমত আছে মই মোবাইল এটা এবো কই আছো এটা একো কব নয় আপনাদের চাই কর আজি ইয়াক পুরা ব্ল্যাকমেল কইম গে বাইকখন দে না দে না আর মই বহুত দিন বাইকখন চলোয়া নাই তার তো থানার আসলে দে মা দিন বাইকখন আজি বহুত দিন মানে বহুত দিন অকল বাইকখন চোয়া নাই আজি লাগে তেতিয়া আবার বাইকখন তাৰমানে চলাবলে পোৱাই নাই আজি পুরা ইয়াক ব্ল্যাকমেল কইম গে কম বাইকখন দে না প্লিজ আজি চলাও বহুত দিন আসলে এনেকে কম আপনাদের চাই কর এটা একোয়ে কব না মই এবো ভিডিও বনাইছো এটা বাথরুমত সোমাই আছে আপোনালোকে মোক পাহৰি গ'ল নি বিল্লা ভাই পাহৰি গ'ল আপোনালোকে হয় নাই আপোনালোকে আজি ভিডিঅ' চাই থাকক কেনেকুৱা খাপেৰা কৰিম ইয়াত Hey guys, welcome back to my new video. Hey, bhai, to ebu ekku bana nibo lage. Moi ebu sob bana lunga. Moi ebu huni ne kaam kom bikas re kom pasal hai. Ki hol? Moi ebu sob ghot bana lunga. Ki re starting bana li? Ha. Kel ki dia bana li? To ghot ta pisa idu ko amu style ki na. To mobile password kena kom bali? Are, moi ki ne janam kosun? মোবাইলৰ পাছৱৰ্ড গম পাই মেনি মানে ই ষ্টাৰ্টিং ব্লক কৈয়ে ধৰিছে মই গমেই পোৱা নাই মই ভাবিছিলো এতিয়া ভিডিঅ' এটা বনাব যাওঁ বুলি অলপ ওলাই যাওঁ ইয়াক মাতিছিলো হে তই কেতিয়া বনালি ভিডিঅ' মই ঘৰতে বনাওঁ বাথৰুমত সোমাই থাকোঁতে সঁচাকৈ নেকি একটা বাইক দিয়ে না একটা অংক বাইক দিয়ে কেনেকুৱা কৰি আছ গাইছ দেখিছা কেনেকুৱা পগলা পগলা ল'ৰা বুলি ঘূৰি ফুৰো মই একবাৰ ভিডিঅ'টো বনাবলৈ আহিছোঁ এতিয়া ধুনীয়াকৈ জেগা এটাত একদম চালিয়া জেগা এটাত আহিছোঁ কি বোলে বাইক চলাই হেনো এবাৰ বাইক কেনেকুৱা বাইক ফালিলে তোমালোকে দেখিছাই বহুত দিন নাই চলা দিয়া না কি কি চলা তই বাইকখন তই বাইক চলালে কেনেকুৱা বেয়া চলা হাঁহি লাভ নাই হে বাইক চলাই হেনো মই চাই লওঁগে গাইজ ফাৰ্ষ্ট এই ভিডিঅ'টো ষ্টাৰ্ট কৰিছে নাই কোৱা তো তেতিয়াহে মই গম পাম মোবাইল উলিয়াই সব রেডি করে থাকি দিছে বোলে এতিয়া চাওঁচোন ৰব গাইছ তাৰপিছত লগ পাই আছো কি হল গম পাইছে আপোনালোকে ইয়ে মালিশ কৰিছে মোক ইয়ে লয়া এইটো তো গাইছ এবাৰ দে না প্লিজ এবাৰ তো বাইক ফাইলে বহুত নাহলে আছিল নালাগে মালিশ কৰি ইয়ে ইয়ে মালিশ কৰিছে যাক ইয়ে এতি কেনুকা সেনা লাগিছে কেনুকা চালু বস্তু ইয়ে মই এতিয়া ভিডিওটো চালু গেলেইটো এতিয়া খুলি পিন চাইছো ই আপোনালোকে এতিয়া দিওঁ নে নিদিওঁ বাইকখন চলাবলে নহলে কান্দি দিব তাৰমানে বাইকখন যদি চলাব নিদিওঁ নহয় মালিচ কৈছে ভালকে ক কি কপোনালোকে কওকচোন বাইকখন চলাব দিনটো কি কওক বাইকখন পাই গ'লে পুৰা ফালিয়ে থাকে মানে এইটো যে কমাই নিদিয়ে একদম গুৰিলৈকে দিয়ে থৈ দিয়ে মানে আজি লাহে লাহে কি হ'ল লাহে লাহে
तो गाइस मैं मोबाइल उलियाल गैलरी तो खुलल इ घर मोर रूम सोम एकदम भिडिओ बना सब रेडी को धरीसे मैं आज एक भिडिओ बनबा नागे मानने के लिए तो मान तो के लिए मने मने मैं गम पाम नसा चला ला चला मोबाइल लाइल्ला बैक चलासे मैं रास्ता सस्ता खाली होने चलो बैक गाय चेक कर ला बोल खाली दिल्ली मैं चला रखा चकु पानी मानने उलिये पठिया खाली चाली दिल पड़े मैं कैसे ना गोटे दूटा मैं जो आधा के जी एपुआ हो एपुआ आधा के जी कबा कबाद पड़ थे मैं इनक फाले मैं दी मन जाए इक आओ चला नागे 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 कि कान धरले कि हम बैक बेहार लाचन मैं फाल मैं बैक निदिया एक कथा ना देखा चला ना चला मोर डिंगे मैं इक बैक गाइस मैं मैं अकलिया के निद मानने कैसो न घर पर धुनिया के उलिया तार पास पगला रकम चला मैं कैसो न मैं बहुत बेहद फाली दिए भल ना फटका फुटा पुलिये फटका फुटा देखे फ्लाई लोकल मैं बहुत मोर बहुत बेहद भय लगे जिम्मे फाले फाल मोटर चला दी एक केस ना चला खाली लास्ट निदार मनो आशा पूरण कर लो मैं बिल्ला मोक बहुत सहयोग दिए न तो दी बैक साधारण कथा कि खाली मान तो भाई बाचि थी बैक एन जाब एक टेंशन ना ला ला तो गाइस ये कले कि तार आर पी एम दी आगे इन दूर गए मैं कले कि फ्लाईवर दूँ तो बैक दिल्ली धर मोर अक मोर इन उठे बहुत भय लगे तो ये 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 गाइस ये ये
ওই লাহে লাহে ওই লাহে লাহে মানুহ আছে ওই তই দেখিছ ন কেনেকুৱা বেয়া ফালে এবাৰ লাষ্ট মানে দুটা ফ্লাইবাৰ দিব দিছো ইয়াক ওই ভগৱান ইমান বেয়া মোৰ নেফালো কৈ ইচ ৰাম ৰাম ইয়ে মানুহ চাওক পাগলা ৰকম চলাইছে খাইলে ই যে বাইক দুদিনৰে চিচমাই পঠিয়াই দিব ই যেনেকৈহে বাইক চলাই ডেঞ্জাৰ চলাই ন ই পোৱাইল দি ষ্টাৰ্ট নাই কৰা ই বাইক এটা চলাই বাইক এটা পাগলা ৰকম কুদায় ইটা যে চলাব নাজানে ভালকৈ বাইক এটা পাগলা ৰকম কুদায় বহুত পাগলা ৰকম চলাইলি পোৱালিকেইটা ভয় খাই গলগে মানুহ মানুহ আহি আছে তোকে নাই দেখা নেকি অকমান যদি লাগি যোৱা হলে নিজেতো উইলি উইলি হলে সিহঁতকো উৰালি হলে মজা লাগিলে আজি বহুত ভাল লাগিলে গাইছ বাইক চলাই আজি মোৰ দিয়ক চলাই মই শান্তি হৈ গ'ল দিয়ক চিনাই দি পুৰা কালি দিয়া ন পাগলা এখন চব পাগলা কৈছো ন গাঁৱত থকা মানুহ এখন যে একদম গাঁৱলীয়া বহুত শান্তি হ'ল আৰু চলাব নাপাওঁ নহয় ব'ল এতিয়া শান্তি ভিডিঅ' এটা বনাওঁগৈ বুলি কিন্তু ভিডিঅ' বনোৱা নহ'ল দেখিছে আজি কি হয় দেখা যাব দেখিছে কেনেকুৱা বা ভাল লাগিলে আজি এইটো ভিডিঅ' ভাল লাগিলে ভাল লাগিলে লাইক কৰি দিব যদি মোৰ চেনেল নজনাইছে তেন্তে সাবস্ক্রাইব কৰি দিব তো গাইছ কেনেকুৱা লাগিলে আপোনালোকে ক'ব মই বাইক চলাবলৈ শিকিছো নাই এফআই দিবলৈ শিকিছো নাই এফআই নহয় আৰপিএম আৰপিএম আগত ওকে ডান মই শিকিছোতো কেনেকুৱা লাগিলে আপোনালোকে ক'ব অকল আজি মুঠতে মোৰ আজি বাইকখন চলাই ন পূৰা মজা লাগিলে আজি পূৰা মন শান্তি মোৰ আজি পূৰা কলিজালৈকে মোৰ শান্তি তো গাইছ ভাল লাগিলে বেয়া লাগিলে পূৰা কমেণ্ট কৰিব লাইক কৰিব আৰু এনেকৈ মৰম দি যাব তো টিলেন টাটা বাই বাই আকৌ নতুন এটা ভিডিঅ'ত লগ পাই থাকিম। জয় শ্ৰীৰাম বাই বাই মই আৰু কি ক'ম আৰু সব কথাটো কৈ দিলে বাই বাই।